তেওঁজন সাংসদ হৈ পেলাই যেতিয়া মতা মাছ মাইকী মাছ কিছুমান অদ্ভুত কথা ক'ব, তেওঁতো টি আৰ পি পাবই। আমি সেইবিলাক আমাক টি আৰ পি আমাৰ টি আৰ পি কেনেকৈ আহিছে, ভাল কাম কৰি আমাৰ টি আৰ পি আহিছে, গতিকে টি আৰ পিটো কিছুমান থাকেতো, গতিকে তেওঁ মতা মাছ মাইকী গৈ টি আৰ পি বুটলিছে, আমি উন্নয়নৰ কাম কৰি টি আৰ পি লৈছোঁ, পাৰ্থক্য ইমানটোৱেই।